এতিয়া ৰুটি খাই বৈ খাবলৈ আহিছোঁ। নাগা অৰ্গেনিক পেভিলিয়ন বুলি এটা তাত প্ৰদৰ্শনী কেন্দ্ৰ আছে, এতিয়া ইয়াত সোমাওঁ চাওঁচোন কি কি ইয়াত মানে দেখিবলৈ পাওঁ। এইটো নাগালেণ্ডৰ ৱাইল্ড পুল, তাৰপিছত তো মাশরুম এটু ওয়াইল্ড মাশরুম নাকি? ওয়াইল্ড মাশরুম নেচারাল ये खा सकते हैं क्या? तो लकड़ी खा सकते हैं, लकड़ी भी खा सकते हो। लकड़ी का नाम क्या है? चिटाकी। और अपना भाषा से अफिश भी बोलता है। अफिश। तो नेचुरली हुआ था कटपुला है যিটো আমি বনৰীয়া কাঠফুলা বুলি কওঁ। সাধাৰণতে কাঠত গজা কাঠফুলা আমাৰ তাত খাবলৈ ভয় হয়, কিন্তু এইটো খাব পাৰি বুলি কৈছে তেওঁলোকে। মানে চাত দোনো ভি খাছ আছে না, লাকড়ি ভি আৰু এ ভি। দাম কেনেকুৱা আছে? 10 ৰুপিজ পাৰ পিচ? অনলি 10 ন? ইয়াতে চালো বিভিন্ন ধৰণৰ প্ৰদৰ্শনী বা লোকেল যিখিনি ফ্ৰুইটছ, লোকেল যিখিনি ফল মূল বিপণী বহাইছে, লগতে ফল মূলৰ ৰস বিক্ৰী কৰিছে, আৰু যিখিনি লোকেল এটা থলুৱাভাৱে প্ৰস্তুত কৰা কিছুমান ৱাইনৰ বটল বিক্ৰী কৰিছে। যথেষ্ট দাম, কিন্তু বস্তুখিনি যিহেতু অৰ্গেনিক সেইকাৰণে দামটো অলপতে বহুত বেছি হৈছে। আৰু বিশেষকৈ পাহাৰীয়া ঠাইত ইয়াত বস্তু কিছুমান দাম যথেষ্ট হয়। আৰু এতিয়া চাবলৈ আহিছোঁ চাইডতে থকা এখন বিপণী, সেইখনত ফুলৰ বিপণী, বহুত চাওঁচোন কি কি ফুল পায়। সেয়া এই চেল কাৰণে কেলেহি ন, চেলিং কাৰণে ন, বনচাই মোৰ বহুত ভাল লগা এটা বস্তু। মোৰ ঘৰত চেষ্টা কৰিছোঁ বনচাই বনাবৰ কাৰণে, বিভিন্ন গছ বিশেষকৈ আহঁত গছ কেইজোপামান চেষ্টা কৰিছোঁ। ইমান ধুনীয়াকৈ বনচাই কৰি ৰাখিছোঁ এইবিলাক চব, প্ৰাইচটো চাগে যথেষ্ট হ'ব। তাৰপিছত বিভিন্ন ষ্টাইলত বনচাই ৰাখিছে, এখন দোকানত বিভিন্ন ফল মূল, আমলখি, যিবিলাক ৱাইল্ড এপল পোৱা যায় সেইবিলাক এনেকৈ শুকুৱাই ৰাখিছে, ড্ৰাই ফ্ৰুইট বনাই পেলাই ৰাখিছে। যথেষ্ট দাম হৈছে, এই কেনেকুৱা হয়? 250 দেখিছোঁ, 250 বনৰীয়া আপেলৰ ড্ৰাই কৰি ৰাখিছে। আৰু ইয়েবালা গুজবেৰি কেনেকুৱা? 250 ইয়েবালা 250 হ'ল। আমলখি ৰাখিছে, চবেই লোকেল কাপ এটা খাই ন, গোটেইখিনি বস্তু লোকেল সকলোবোৰ বস্তু। এইখন হ'ল ফুলৰ বজাৰ, ইমান ধুনীয়াকৈ ফুলখিনি, এইটো যথেষ্ট দাম আমাৰ তাতকৈ। শুকান আমলখি সৰু বটল তাতে 250 বুলি কৈছে, যথেষ্ট দাম। তথাপিও অৰ্গেনিক মানে লোকেল ফুড হিচাপে ইয়াত পৰ্যটকে কিনা দেখিবলৈ পাইছে, দাম হ'লেও কিনিছে। এনে ফুলগছ আৰু এইখিনি হ'ল অৰ্কিড, গ্ৰাউণ্ড অৰ্কিড আপোনালোকে দেখিবলৈ পাইছে, গ্ৰাউণ্ড অৰ্কিড। এইটোতো চাগে আৰু দাম হ'ব, গ্ৰাউণ্ড অৰ্কিড।
কবি রাখিছে স্নেকল্যান্ড এখানে সাকুলেন্ট প্লান্ট ইনডোর প্লান্ট বস্তুবোৰ যথেষ্ট দাম আমাৰ ভৈয়ামতকৈ বহুত দাম গতি কিনাৰ সাহসটো কৰিব নোৱাৰিলোঁ কাৰণ ইমান দাম দি কিনি লাভ নাই আমাৰ তাতে বহুত সস্তাতে পোৱা যায় তথাপিও সকলোখিনি বিপণী ইমান ধুনীয়াকৈ সজাই ৰাখিছে এইটো দেখিছোঁ কবি টাবত কবি কৰি সম্পূৰ্ণ অৰ্গেনিক কবি কৰিছে টাবতে কৰিছে এইখিনি বিক্ৰীৰ বাবে নহয় এইখিনি জাষ্ট সজাবৰ কাৰণে এইখিনি এক্সিবিশ্যনৰ কাৰণে আনিছে আপেল ব্ৰকলি কবি আৰু এইটো লাই শাকৰ নিচিনা মই ঠিক ধৰিব পৰা নাই এটাৰ নাম নাজানো এইটো এটা চালাদ পাত বুলি জানো এইটো এইটো খেতি কিন্তু আমাৰ তাত দেখা নাই প্ৰথম দেখিছোঁ এইবিলাক এইবিলাক দেখাত ফুল গছৰ নিচিনা কিন্তু শাক পাচলি হয় লাই শাকৰ এটা মানে বেলেগ বেলেগ প্ৰকাৰ এইবিলাক লাই শাকৰ নিচিনা লিফ্টি ভেজিটেবল পাত শাক দেখিছোঁ এইটো পালেঙৰ নিচিনা কিন্তু পালেং নহয় পালেঙৰ নিচিনা এটা জৰা নেমু এইটো কি টেঙা ধৰণৰ ৰবৰ টেঙা আনিছিলে ডাঙৰ ডাঙৰ অমিতা কিবি এইটো এভকাডো বিলাহী মই আগৰবাৰ নাগালেণ্ড আহোঁতে বিলাহীটো লৈ গৈছিলোঁ খুব টেঙা হয় কিন্তু ভাল লাগে খাই মাছৰ লগত বনাই বা শুকান মাছৰ লগত চাটনি বনাই খাই ভাল লাগে সেইজোপা গছজোপা সেইটো দেখাত বেঙেনা আছিলে কিন্তু বিলাহী সেইজোপা গছজোপা এইটো পাহাৰীয়া নহৰু ইয়াত আহি কোনোদিন নেদেখা কিছুমান শাক পাচলি আজি দেখিবলৈ পালোঁ যিবিলাক মই কোনোদিন দেখাও নাই বজাৰতো দেখা নাই বা আমাৰ য'ত এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এক্সিবিশ্যনতো এবাৰ গৈছোঁ এক্সিবিশ্যনত তাতো দেখা নাই তো সঁচাকৈ নগাসকল হয়তো পিছপৰি থকা নাই সকলো ক্ষেত্ৰতে ক'ব লাগিব কিন্তু এনেকুৱা ধৰণৰ পাচলি যিবিলাক পাচলি হয়তো ভাৰতৰ বাহিৰত খেতি কৰা পাচলি কিছুমান ইয়াতে উৎপাদন কৰিব পাৰিছে অৰ্গেনিকভাৱে এটা সম্পূৰ্ণ অৰ্গেনিকভাৱে এওঁলোকে উৎপাদন কৰিছে কিন্তু ফুল সঁচাকৈ ফুল বজাই ৰাখিছে এক্সিবিশ্যন ফুলৰ এক্সিবিশ্যন চাবলৈ আহিছোঁ সব ফুল পিটনীয়া ধুনীয়া ধুনীয়াকৈ পিটনীয়া ইমান ধুনীয়াকৈ পিটনীয়া কৰিছে
বনসাই হেজা রাখিছে যেবা পাওনা গছ বনসাই এটা জাপানিজ আর্ট হয় গছক পাওনা করে রাখার একটা পদ্ধতি এজবা বনসাই গছ হয় দেখা গছবা মানে এজবা ডাঙর বৃহৎ গছর নিচিনা কিন্তু সরু চাপর হয় এটা বিভিন্ন ধরনের যত্ন লব লাগে শিপা কাটিব লাগে বা ডালর ফাঁস দিব লাগে ওয়ার দি পেলে তেতিয়াহে এনেকে হয় আর বহুত বছর ধরে অপেক্ষা করে এজোপা ধুনিয়া বনসাই বনাব পারি দেখিছে এজোপা হট গছ এইবা গছ হয়তো মই চিনি নাপাও এইবিলাক গছ দেখিছে বনসাই দেখিলো নগর নগরসকলের কালচারেল যে ডান্স কালচারেল যে প্রোগ্রাম সেখানে চাই পেলানি ভাল লাগিল তারপর এইখানে এক্সিবিশনত এয়া গছ গছনি দেখিছো মই বহুত বছৰৰ পৰা আহিম আহিম বুলি ভাবি থকা কথাটো আজি সার্থক হল মই ভাবিছিলোঁ অকল ডান্স বা এনেকুৱা প্ৰগ্ৰেম গীত নৃত্য এইবোৰ দেখা পাম কিন্তু আজি ইয়াত আহি এক্সিবিশ্যন চাই ভাল লাগিছে এক্সিবিশ্যনত বহুতো নেদেখা বস্তু দেখিছোঁ ফুল ফল বিভিন্ন ধৰণৰ গছ আৰু চাবলৈ বাকী আছে এয়া অৰ্কিড এইবিলাক লোকেল অৰ্কিড হয় মই অৰ্কিড খুবেই ভাল পাওঁ ভাল লাগিছে অৰ্কিড যেন এনেকুৱা লাগিছে ইয়াৰ পৰা লৈ যাম প্ৰাইচ চাগে বহুত হ'ব ইয়াত ইমান ধুনীয়াকৈ ফুলি আছে এজোপা চেৰী গছ চেৰী গছ চেৰী লাগি আছে ৱৰ্ল্ডৰ মিউজিয়ামৰ ভিতৰতে এখন ক্ৰাফ্টৰ দোকান দেখিলোঁ ক্ৰাফ্টৰ বিপণী দেখিলোঁ এনেকে চাওঁচোন এনেকে কি কৰিছে ইয়াত বিপণী চাওক এনেকে বিভিন্ন ইয়াত মণি নগাসকলে ব্যৱহাৰ কৰা বহুত পিন্ধা মণি বাঁহৰ কিছুমান বস্তু বনাই আছে আৰু ইয়াত বেগ দেখিছে ধুনীয়াকৈ বেগ ইয়াৰ দাম কিমান হয় 700 500 বেগ বিকি আছে আৰু ইয়াতে এনেকে বেগ বনাইছে তাত লগাইছে কঁকালত মেৰিয়া তাত লগাইছে আৰু ইয়াতে ইয়াত বনাই বিক্ৰী কৰিছে আৰু ইয়াত কপাহ কপাহৰ পৰা সূতা এনেকে প্ৰস্তুত কৰিছে প্ৰস্তুত কৰি থলিতে বৈ ইয়াত বৈ আছে এগৰাকী বিক্ৰী কৰি আছে ইয়াত দেখিছে আপোনালোকে কপাহ এইটো কি অঁ গুটিটো গুচাইছে ন কপাহৰ চিটটো অলপ কৈছে ন কপাহৰ গুটি গুচাইছে এনেকে ভয়ংকৰ ভয়ংকৰ মুখা লগা লগত পিন্ধা মণি ইয়াতে বনাইছে ইয়াতে বনাই ইয়াতে বিক্ৰী কৰিছে দেখিছে গাহৰি মাংস কি ধৰণে শুকুৱাইছে পেভিলিয়নটো সম্পূৰ্ণ ইয়াৰ বাঁহেৰে ডেকৰেশ্যন কৰিছে চাওক আপোনালোকে কিমান সুন্দৰকৈ বাঁহেৰে ডেকৰেশ্যন কৰিছে আৰু ইয়াৰ ভিতৰতে সৰু সৰু ষ্টলবিলাক আছে ইয়াৰ লাইভ হেণ্ডমেড অপুলমেণ্ড কহিমা এইবিলাক চব হেণ্ডমেড বস্তু হয় এইখিনি হৈছে মাটিৰ বাচন তাৰপিছত তেওঁলোকে নাগাসকলে এতিয়া মাটিৰ বাচন ব্যৱহাৰ কৰে ক'লা মাটিৰ বাচন এইটো প্ৰাইচ কেনেকৈ আছে এইটো 1700 এইটো 1700 আছে 1700 আৰু যথেষ্ট দাম বস্তুবিলাকৰ কিন্তু বস্তুবিলাক যিহেতু হেণ্ডমেড হয় সেইকাৰণে বস্তুবিলাক দামটো বেছি হয় তো টোটেলি হেণ্ডমেড বস্তু আৰু এইখিনি কাপ আছে মাটিৰ বাচন বৰ্তনৰ দোকান